ফ্ৰেণ্ডছ, আজি আপোনালোকক লৈ গৈছোঁ ONGC আসাম এছেটৰ ভইচ অফ আসাম এছেট চাবলৈ। আহক, এয়া আমি অফিচাৰ্ছ ক্লাবৰ ভিতৰত সোমাই গৈ আছোঁ। দ্য ফাৰ্ষ্ট এভাৰ ভইচ অফ আসাম এছেট অৰ্গেনাইজ বাই ONGC অফিচাৰ্ছ ক্লাব শিৱসাগৰ। উই ফিল ফৰ্চুনেট টু হেভ এমং আছ আৱাৰ মেণ্টৰ ইন এভৰি ফিল্ড হিয়াৰ ইন ONGC আসাম এছেট, আৱাৰ বিলাভেড ED এছেট মেনেজাৰ শ্ৰী ৰাজেশ কুমাৰ শৰ্মা ছাৰ, and first lady of ONGC Assam Asset, Dr. Deepak Sharma ma'am. I'm not afraid of the dark.
কেনেকুৱা লাগিলে ভাল লাগিলে ভাল ফোন কৰিলা গান কিয় নাগালা
ডেটৰ দুইটাই বুলি ভাবিলো প্ৰথমটো নেক্সট টাইম যাবা দেই নেক্সট টাইম গাম লাভা দুইজনী প্ৰেক্টিছ কৰিবা।